সমষ্টি পুনৰ নিৰ্ধাৰণৰ খসৰাৰ বিৰুদ্ধে আন্দোলনৰ কাৰ্যসূচীত অংশ লৈ নিলম্বন হ'ল বজালীৰ ভৱানীপুৰ আঞ্চলিক কলেজৰ অধ্যক্ষ মুকুন্দ শৰ্মা। ৰাজ্য চৰকাৰৰ উচ্চ শিক্ষা বিভাগৰ সঞ্চালক বি কে মিলিয়ে জাৰি কৰিলে নিৰ্দেশনা। অনুশাসন ভংগৰ অভিযোগত অসম সেৱা বিধিৰ আধাৰত অধ্যক্ষজনক তৎকাল বলবৎ হোৱাকৈ চাকৰিৰ পৰা নিলম্বন কৰে সঞ্চালকগৰাকীয়ে। যে কনষ্টিটিউশ্যনেল অথৰিটি এটাক কনষ্টিটিউশ্যনৰ অধীনত চৰকাৰী চাকৰি দৰমহা কৰি চাকৰি দৰমহাৰে চাকৰি কৰি থকা ব্যক্তিয়ে তাক চেলেঞ্জ কৰিব নালাগে। গতিকে এতিয়া ইলেকশ্যন কমিশ্যন এটা কনষ্টিটিউশ্যনেল অথৰিটি, ইয়াক অন্য কোনো ৰাজনৈতিক দলে কৰিছে উত্থাপন কৰিছে। মই ভাবোঁ যে ৰাজনৈতিক দলবিলাককো স্কোপ দিছে যে আপুনি ইয়াৰ শুনানি হ'ব, শুনানিত তেওঁলোকে জনাব পাৰে তেওঁলোকৰ কথাখিনি। কিন্তু ৰাজপথত আহি যিটো সময়ত মুখ্যমন্ত্ৰীয়ে বাৰে বাৰে কৈ আছে যে আন্দোলন বিবৰ্জিত পৰিৱেশ এটাত শান্তি আৰু প্ৰগতি ঘূৰি আহিছে, সেই সময়ত য'ত শুনানিৰ অৱকাশ আছে আৰু যিটো সম্পূৰ্ণৰূপে এটা ৰাজনৈতিক বিষয় আৰু যিটো কনষ্টিটিউশ্যনেল অথৰিটিয়ে নিৰ্ণয় কৰিছে, এই বিষয়ত মহাবিদ্যালয় এখনৰ অধ্যক্ষগৰাকী ৰাজপথত নমাটো কোনো ধৰণে গ্ৰহণীয় হ'ব নোৱাৰে। সেইকাৰণে চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশৰ পিছতে ৰাজ্যজুৰি হোৱা প্ৰতিবাদৰ সমান্তৰালকৈ বজালীৰ ভৱানীপুৰতো খচৰা কেন্দ্ৰ কৰি দেশৰ নিৰ্বাচন আয়োগ আৰু চৰকাৰৰ বিৰুদ্ধে বিভিন্ন দল সংগঠনৰ উদ্যোগত প্ৰতিবাদী সভা অনুষ্ঠিত হৈছিল আৰু সেই সভাত ভৱানীপুৰ আঞ্চলিক কলেজৰ অধ্যক্ষ মুকুন্দ শৰ্মায়ো সাংবিধানিক কৰ্তৃত্বশীল নিৰ্বাচন আয়োগৰ বিৰুদ্ধে ধৰ্ণা কাৰ্যসূচীত অংশ লোৱা বাবে চৰকাৰে তৎকালীনভাৱে অসম সেৱা বিধি 1964 উলংঘনৰ অপৰাধত তেওঁৰ বিৰুদ্ধে বিভাগীয় অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰি নিলম্বিত কৰে। সেই সময়ছোৱাত উচ্চ শিক্ষাৰ সঞ্চালকৰ অনুমতি অবিহনে তেওঁক ভৱানীপুৰ এৰি নাযাবলৈও নিৰ্দেশ দিয়ে। নিলম্বনৰ পিছতে বজালীৰ লগতে ভৱানীপুৰত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হয়। এজন সৎ নিকা ভাৱমূৰ্তিৰ শিক্ষাবিদক এনেদৰে নিলম্বনৰ ঘটনা কোনেও সহজতে মানি ল'ব পৰা নাই। বজালীৰ প্ৰতিটো দল সংগঠনে চৰকাৰৰ এই সিদ্ধান্ত বাতিলৰ দাবী জনাইছে। ভৱানীপুৰ যি সমষ্টিৰ নাম কৰ্তন কৰিছিল, তেখেতে নামৰ কাৰণে প্ৰতিবাদ কৰিছিল আৰু সেই প্ৰতিবাদী কাৰ্যসূচীত তেখেতক নিমন্ত্ৰণ জনাইছিল আৰু নিমন্ত্ৰণ জনোৱা পৰিপ্ৰেক্ষিতত তেখেতে সেই কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিল। আমি উল্লেখ কৰিব বিচাৰিছোঁ, মুকুন্দ শৰ্মা ডাঙৰীয়া এজন এনেকুৱা ব্যক্তি যিয়ে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান বা বিভিন্ন মানুহৰ লগত জড়িত ব্যক্তি, আৰু এটা সংগঠনে যেতিয়া এটা বিক্ষোভ কাৰ্যসূচী গ্ৰহণ কৰিছিল তেতিয়া তেওঁক নিমন্ত্ৰণ জনাইছিল আৰু তেখেতসকলে তেতিয়া খবৰ ল'বলৈ বা তেখেতে অংশগ্ৰহণ কৰাৰ কাৰণে তাত উপস্থিত হৈছিল। কিন্তু তাত উপস্থিত হোৱাৰ কাৰণে অসম চৰকাৰে এনেকুৱা এটা সিদ্ধান্ত ল'লে, সেইটো গৰিহণযোগ্য। পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ ৰিপৰ্ট, নিউজ 18, অসম।